পুনৰ বহিৰাজ্যত অঘটন কৰ্মসংস্থাপনৰ বাবে যোৱা অসমৰ যুৱকৰ ৰহস্যজনক মৃত্যু আদবাটতে ৰক্তাক্ত অৱস্থাত উদ্ধাৰ মৃতদেহ মঙলবাৰে কামৰ সন্ধানত ৰেলেৰে বেংগালুৰুলৈ গৈছিল দুধনৈৰ টমাছ বসুমতাৰী লগত আছিল একেখন গাঁৱৰে তিনি যুৱক চাৰিজনৰে তিনি যুৱক এটা ডবাত আৰু টমাছ বসুমতাৰী আছিল অন্য এটা ডবাত শুকুৰবাৰে পুৱা তিনি যুৱক গন্তব্যস্থান গৈ পালে যদিও টমাছ কিন্তু গৈ নাপালে বহু বিচাৰ খোচাৰ কৰিও তিনি সতীৰ্থই সন্ধান নাপালে টমাছ বসুমতাৰীৰ আৰু শনিবাৰে পুৱা দুধনৈ থানালৈ আহিল খবৰ অন্ধ্ৰপ্ৰদেশৰ গুণ্টুক জিলাৰ তেইনালি ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে টমাছৰ ৰক্তাক্ত মৃতদেহ মৃতদেহত আছে বহু আঘাতৰ চিন খবৰ পোৱা মাত্ৰকে হাহাকাৰ লাগিল পৰিয়ালটোত যুৱকজনৰ মৃত্যু সহজভাৱে ল'ব পৰা নাই পৰিয়াল তথা গাঁওবাসীয়ে ইফালে যুৱকজনৰ মৃতদেহ আনিবলৈও অসমৰ্থ দৰিদ্ৰ পিতৃ মাতৃ শেষবাৰৰ বাবে টমাছৰ মুখখন চাবলৈ মৃতদেহটো অনাৰ ব্যৱস্থা কৰিবলৈ গোৱালপাৰা প্ৰশাসনৰ লগতে চৰকাৰক আহ্বান জনাইছে টমাছৰ পৰিয়াল আৰু স্থানীয় ৰাইজে উল্লেখযোগ্য যে অনুৰূপ ধৰণে কিছুদিন পূৰ্বে গোৱালপাৰাৰে মাটিয়াৰ এগৰাকী যুৱকৰো এনেদৰে ৰহস্যজনকভাৱে মৃত্যু হৈছিল বহিৰাজ্যত কৰ্মসংস্থাপনৰ বাবে যাওঁতে দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ বহিৰাজ্যত অঘটন কৰ্মসংস্থাপনৰ বাবে যোৱা অসমৰ যুৱকৰ ৰহস্যজনক মৃত্যু আদবাটতে ৰক্তাক্ত অৱস্থাত উদ্ধাৰ মৃতদেহ মঙলবাৰে কামৰ সন্ধানত ৰেলেৰে বেংগালুৰুলৈ গৈছিল দুধনৈৰ টমাছ বসুমতাৰী লগত আছিল একেখন গাঁৱৰে তিনি যুৱক চাৰিজনৰে তিনি যুৱক এটা ডবাত আৰু টমাছ বসুমতাৰী আছিল অন্য এটা ডবাত শুকুৰবাৰে পুৱা তিনি যুৱক গন্তব্যস্থান গৈ পালে যদিও টমাছ কিন্তু গৈ নাপালে বহু বিচাৰ খোচাৰ কৰিও তিনি সতীৰ্থই সন্ধান নাপালে টমাছ বসুমতাৰীৰ আৰু শনিবাৰে পুৱা দুধনৈ থানালৈ আহিল খবৰ অন্ধ্ৰপ্ৰদেশৰ গুণ্টুক জিলাৰ তেইনালি ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে টমাছৰ ৰক্তাক্ত মৃতদেহ মৃতদেহত আছে বহু আঘাতৰ চিন খবৰ পোৱা মাত্ৰকে হাহাকাৰ লাগিল পৰিয়ালটোত যুৱকজনৰ মৃত্যু সহজভাৱে ল'ব পৰা নাই পৰিয়াল তথা গাঁওবাসীয়ে ইফালে যুৱকজনৰ মৃতদেহ আনিবলৈও অসমৰ্থ দৰিদ্ৰ পিতৃ মাতৃ শেষবাৰৰ বাবে টমাছৰ মুখখন চাবলৈ মৃতদেহটো অনাৰ ব্যৱস্থা কৰিবলৈ গোৱালপাৰা প্ৰশাসনৰ লগতে চৰকাৰক আহ্বান জনাইছে টমাছৰ পৰিয়াল আৰু স্থানীয় ৰাইজে উল্লেখযোগ্য যে অনুৰূপ ধৰণে কিছুদিন পূৰ্বে গোৱালপাৰাৰে মাটিয়াৰ এগৰাকী যুৱকৰো এনেদৰে ৰহস্যজনকভাৱে মৃত্যু হৈছিল বহিৰাজ্যত কৰ্মসংস্থাপনৰ বাবে যাওঁতে দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট